নমস্কার বন্ধু বান্ধবী সকল আপোনালোকক পুনৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলৈ আজি আপোনালোকৰ বাবে মই এটা ব্লগ আগবঢ়াইছো ব্লগ দিয়াৰ কোনো প্ল্যানিং নাছিলে কিন্তু হঠাৎ যেতিয়া মই মাৰ লগত নাজিৰালৈ যাব লগা হল আৰু নাজিৰাৰ যিখন কোর্ট হয় তাত যেতিয়া বিভিন্ন বিভাগৰ কাৰ্যালয় আছে গতিকে তাতে মোৰ মাৰ কাম আছিলে গতিকে ময়ো লগতে গলো গতিকে ভাবিলো এটা ব্লগকে আগবঢ়াও আৰু এই বৰবৰুৱা পুখুৰীটো স্বৰ্গদেউ গৌৰীনাথ সিংহৰ ৰাজত্বকালত খন্দোৱা হৈছিলে আৰু খন্দাইছিলে আদাবৰীয়া সন্দিকৈ ফৈদৰ শিৱনাথ ওৰফে হেকেৰা বৰগোহাঁই নামৰ এজন লোকে আৰু এই পুখুৰীটো খান্দোতে প্ৰায় 20 হাত মানে 20 হাত দ আছিল পুখুৰীৰ মাটিকালি 15 বিঘা 1 কঠা আৰু 8 লোচা বৰ্তমান পুখুৰীটোৰ খাৱৈত নাজিৰা মহকুমাধিপতিৰ কাৰ্যালয়ৰ উপৰিও মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালত আছে তাৰপিছত PWD এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ অফিচ আছে আৰু আপোনালোকে এতিয়া যিখন আদালত হয় সেইখন দেখিছে বহুত ডাঙৰ হয় আচলতে আৰু অকণমান ঠাইডোখৰ দ হয় আৰু এয়া চৌপাশ আৰু ইয়াত আচলতে বহুত মানুহ আহে এতিয়া কৰোণাৰ পৰিৱেশ যদিও বহুত বেছি মানুহ আছে কিন্তু ইভাগেতো বহুত মানুহে হয় মই আগতো আহিছোঁ ইয়াত বহুত মানুহ হয় আৰু এলেকাটো খুব ডাঙৰ হয় আৰু এয়া এইবিলাকো কিছুমান চৰকাৰী কাৰ্যালয় বা কোৱাৰ্টাৰেই হ'ব যিহেতু প্ৰত্যেকখিনি ওচৰলৈ মই গৈ পেলাই চোৱাগৈ নাই কিন্তু চৰকাৰী কাৰ্যালয় বহুতখিনিয়ে আছে এই ঠাইডোখৰত এইডোখৰ মানে এটা চেণ্টাৰ পইণ্ট বুলি ক'ব পাৰি আৰু এয়া আপোনালোকক আৰু অলপ দেখাইছোঁ মই অলপ এইফালৰ পৰা এতিয়া বেলেগ এটা দিশৰ পৰা দেখুৱাইছোঁ পুখুৰীটো আৰু সৌখন যিখন দলঙৰ নিচিনা দেখিছে তাৰ পৰা তাত উঠি পেলাই গোটেই পুখুৰীটোৰ মানে গোটেইটো পৰিৱেশ উপভোগ কৰিব পাৰি সেইডোখৰ ঠাইৰ পৰা গোটেই পুখুৰীটোৱে সৈতে গোটেই চৌপাশটো খুব সুন্দৰ আৰু স্পষ্টকৈ দেখি এনেকৈ দিলে এটা ছাইড দেখি এটা ছাইড নেদেখি তেনেকুৱা হয় কিন্তু সৌফালৰ পৰা যদি চায় তাৰ পৰা বহুত ধুনীয়া দেখি এতিয়া মই অলপ আগুৱাই গৈ পেলাই অকণমান মানে বহুত বেছি নহয় অকণমান আগুৱাই গৈ পেলাই দেখুৱাবলৈ চেষ্টা কৰিম আৰু এইটো আৰু আকৌ কৈছোঁ আদাবৰীয়া সন্দিকৈ ফৈদৰ শিৱনাথ ওৰফে হেকেৰা বৰবৰুৱা নামৰ এজন লোকে নিৰ্মাণ কৰাইছিল তেখেতৰ সেই উপাধিটোৰ পৰাই এই পুখুৰীটো বৰবৰুৱা পুখুৰী বুলি জনা যায় আৰু এইটোত 15 বিঘা 1 কঠা 8 লোচা মাটি আছে পুখুৰীটোত আৰু এটা মনত ৰাখিব যে খন্দোৱা সময় এইটো প্ৰায় 20 হাত মানে 20 মানে 20 নহয় জানো গতিকে 20 হাত দ আছিলে আৰু এইবোৰ কিছুমান হয়তো পুৰণা হৈছে মানুহ নাথাকে কোৱাৰ্টাৰে হ'ব এইখন এখন ফলক কি লিখা আছে প্ৰকৃতিক সংৰক্ষণ কৰক এনেকুৱা কিছুমান প্ৰকৃতিক সংৰক্ষণ কৰিবৰ কাৰণে কিছুমান ইয়াত উপদেশ লিখা আছে আৰু এইবিলাকত এইবিলাক কিছুমান মানুহৰ ঘৰ হয় খুব ধুনীয়া পৰিৱেশবিলাক খুব চাফ চিকুণকৈ ৰাখিছে আৰু এইডোখৰ ঠাইৰ যিটো মানে ৰাতিপুৱা বা একদম ৰাতিপুৱা সময়ত চাগে ইয়াত খোজকাঢ়ি কিমান ধুনীয়া লাগিব আৰু মই আচলতে এই নামঘৰভাগ দেখুৱাবৰ কাৰণে আহিছিলোঁ মই নামঘৰভাগ দেখি গৈছিলোঁ ভাবিলোঁ ভিডিঅ'টো কৰিছোঁ যেতিয়া নামঘৰভাগ থাকি গ'লে বেয়া হ'ব এইটো সাৰ্বজনীন নামঘৰ নাজিৰা হয় এতিয়া যিহেতু মই ভিডিঅ'টো শ্বুট কৰি থাকোঁতে সময় দুপৰীয়া হৈছিলে গতিকে দুপৰীয়া সময়ত কোনো মানুহ নাই কিন্তু গধূলি সময়ত যেতিয়া সন্ধিয়া লাগিব তেতিয়া সাজ লগা সময়ত নামঘৰৰ নামঘৰীয়াই ইয়াত দবাকাহ নিশ্চয় বজাবহি গতিকে ভাগে ভাগ নামঘৰ আৰু পুনৰ দেখুৱাই লৈছোঁ পুখুৰীৰ পৰিৱেশটো চাব আৰু এই পুখুৰীটোত মাছ কাছ মৰা নিষেধাজ্ঞা আছে ইয়াত ফলক এখন আপোনালোকে দেখিবলৈ পাব সৌখন মাছ কাছ এনেকৈ মানে ধৰাৰ অনুমতি নাই এই পুখুৰীত মাছ কাছ ধৰা নিষেধ আৰু ইয়াত প্লাষ্টিকৰ আৱৰ্জনা বা প্লাষ্টিকৰ কিবাকিবি বস্তু পেলোৱাটো মানে নিষেধাজ্ঞা আছে আৰু এতিয়া আমি উভতি আহিছোঁ
মই স্কুটি চলাইছো যেহেতু সেইকাৰণে মাক মোবাইলটো মায়ে নিজে ক'লে যে মোবাইলটোত কিবা মই হেল্প কৰি দিব লাগিব নি মই সেইটো কাৰণে ক'লোঁ এইকণ ধৰি দিয়া বেছি নহয় গতিকে ওলাই অহা ৰাস্তাটো অকণমান দেখিবলৈ পাব যিহেতু মায়ে মোক বহুত ছাপৰ্ট কৰে মায়ে ক'লে ভিডিঅ' এটা তুমি বনোৱা বুলি গতিকে মই সেইটো কাৰণে ভাবিলোঁ হয় কথাটো আহিছোঁ যেতিয়া যিহেতু মায়ে মাৰ কামত আহিছে মোৰ এইটো কামেই হওক বুলি ভাবি ভিডিঅ'টো কৰিলোঁ গতিকে এতিয়া ওলাই গৈ আছোঁ গৈ গৈ হওঁতো মেইন পকা আলিটো পামগৈ তাৰপৰা দুফালে দুটা ৰাস্তা গৈছে আমি বাওঁহাতৰ টোৱেদি যাম এইটো বাওঁহাতৰ ৰাস্তা আমি বাওঁহাতৰ টোৱেদি যাম সোঁহাতেদি গৈ পেলাই বহুতখিনি গাঁও আছে তাৰপৰা গৈ পেলাই গেলেকীও পাইগৈ সেইফালে মই ইমান চিনি নাপাওঁ এইকেইখন ইয়াত মানে সেইফালেদি গ'লে কোনকেইটা কাৰ্যালয় পাব কি কি আছে সেইখিনিকে লিখা আছে আৰু এতিয়া আমি এইটো ৰাস্তাইদি যাম আৰু আৰু বেলেগ এঠাইত ৰৈছিলোঁগৈ এয়া ৰৈ আছিলোঁ মা কাম এটা আছিলে ওচৰতে গতিকে মই ৰৈ পেলাই অকণমান সেইডোখৰত অকণমান আগলৈ গৈ নাজিৰা মেইন যিটো তিনিআলি সেইটো পায় আৰু ৰৈ যেতিয়া ভাবিছোঁ আৰু এটা বস্তু আপোনালোকক দেখুৱাওঁ সৌখন যিখন হালধীয়া ৰঙৰ দেখিছে সেইখন হাতী সৰকা দলং হয় ওপৰেদি তাত ট্ৰেইন যায় আৰু তলেদি মানুহ বা গাড়ী মটৰ এইবোৰ অহা যোৱা কৰিব পাৰে কিয় হাতী সৰকা দলংখন মই নাজানো আৰু এতিয়া আমি ৰৈছিলোঁহি যিটো পথেৰে আমি গৈছিলোঁ সেইটো হৈছে ধুদৰ আলি আৰু ধুদৰ আলিটো আহোম ৰাজত্বকালত নিৰ্মাণ কৰা আলিসমূহৰ ভিতৰত আটাইতকৈ দীঘল হয় আৰু এইটো জয়পুৰৰ পৰা কমাৰবন্ধালৈকে 112 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা পথ আৰু এই আলিটো স্বৰ্গদেউ গদাধৰ সিংহৰ ৰাজত্বকালত ধুদসকলৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিলে আৰু সেই ধুদসকলৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিলে কাৰণে ইয়াক ধুদৰ আলি বুলি জনা যায় কমাৰবন্ধাৰ পৰা বহু ঠাই পাৰ হৈ নাজিৰা মহকুমাৰ মাজেদি আহি পেলাই নামটি মেজেঙা আৰু নাজিৰা নগৰৰ মাজেদি বালিঘাটৰ পূবলৈকে অৰ্থাৎ জয়পুৰলৈকে এই পথটো গৈছে আৰু এয়াই আমাৰ অসমৰ সৌন্দৰ্য চাওকচোন ইয়াত এতিয়া ৰোৱা নাই সকলোৱে পথাৰখন খুব এটা সুন্দৰ হৈ আছে পৰিৱেশটো কিছুমানে ৰুইছে হওঁ আৰু ৰোৱনীসকলে ৰুই আছে বহুত ভাল দৃশ্য সেইকাৰণে মই ৰৈ পেলাই কেমেৰাত বন্দী কৰি আনিছোঁ আৰু ইয়াত মাজতে মাটি পেলাইছেহি মানুহে হয়তো ঘৰ বনাব চাগে যিহেতু আজিকালি বসতি স্থলৰ কাৰণে মানুহে য'ত ত'ত পথাৰেই হওক বা পুখুৰীয়ে হওক সেইবিলাকত মাটি পেলাই পেলাই ঘৰ বনাবলগীয়া হৈছে ইমানেই জনসংখ্যা বৃদ্ধি পাইছে গতিকে ইমানেই আছিলে ভিডিঅ'টোত আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্টত জনাব কেনেকুৱা লাগিলে আৰু শ্বেয়াৰ কৰিব কাৰণ ঠাইখিনি আচলতে খুব ধুনীয়া হয় গতিকে আপুনি নিজে চোৱাৰ লগতে আনকো দেখুৱাব পাৰিব আৰু চেনেলটোত যদি আপুনি আজি নতুনকৈ আহিছে নতুনকৈ যদি আপুনি এই ভিডিঅ'টো চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া সকলোখিনি ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আৰু পুনৰ নতুন এটা ভিডিঅ' লৈ পুনৰ নতুন এখন ঠাইৰ ভিডিঅ' লৈ পেলাই মই পুনৰ আহিম আপোনালোকৰ মাজলৈ তেতিয়ালৈকে ধন্যবাদ